চীনৰ ইংগিতত নাচিব লাগিছে শ্রীলঙ্কা শ্রীলঙ্কাই অস্থিৰ কৰিব নেকি দাক্ষিণাত্যৰ পৰিবেশ প্ৰথম ভাৰতীয় মাছমৰীয়াক আটক কৰিলে শ্রীলঙ্কাই চীনৰ শক্তিৰে বলিয়ান হৈছে নেকি ভাৰতৰ চুবুৰীয়া দ্বীপৰাষ্ট্ৰ আগষ্টত চীনৰ চোৰাংচোৱা যুদ্ধ জাহাজ ইউৱান ৱাং ফাইভ উপস্থিত হৈছিল হাবাংটুটা বন্দৰত আৰু 16 আগষ্টৰ বিয়লি পুনৰ উভতি যায় চীনলৈ এই সময়ছোৱাত সংগ্ৰহ কৰে ভাৰতীয় প্ৰতিৰক্ষা আৰু মহাকাশ গৱেষণাৰ বহু গোপন আৰু গুৰুত্বপূৰ্ণ তথ্য তাৰ পাছত হঠাৎ সলনি হৈছে চুবুৰীয়া দ্বীপৰাষ্ট্ৰ শ্ৰীলংকাৰ কূটনৈতিক কৌশল ভাৰতৰ আপত্তি সত্ত্বেও শ্ৰীলংকালৈ যুদ্ধ জাহাজ প্ৰেৰণ কৰিছিল চীনে YW-5 যুদ্ধ জাহাজ শ্ৰীলংকাত আছিল 6 দিনৰ বাবে শ্ৰীলংকাৰ নৌবাহিনীক উচতনি দিছিল নেকি ভাৰতৰ বিৰুদ্ধে চীনৰ যুদ্ধ জাহাজ শ্ৰীলংকাত উপস্থিত হৈছিল 16 আগষ্টত YW-5 যুদ্ধ জাহাজ পুনৰ উভতি গৈছিল 22 আগষ্টৰ বিয়লি 4 বজাত 22 আগষ্টৰ পুৱা 10 বজাত শ্ৰীলংকাই আটক কৰিছিল ভাৰতীয় মাছমৰীয়াক 10 গৰাকী মাছমৰীয়াক আটক কৰিছিল শ্ৰীলংকাত চীনৰ যুদ্ধ জাহাজে শ্ৰীলংকাত লংগৰ পেলোৱাৰ পাছতে হঠাতে ভাৰত মহাসাগৰত অভিযান চলাই শ্ৰীলংকাৰ নৌবাহিনীয়ে আটক কৰিছিল 10 গৰাকী মাছমৰীয়াক কিন্তু কিয় শ্ৰীলংকাৰ অভিযোগ ভাৰতীয় মাছমৰীয়া প্ৰৱেশ কৰিছিল শ্ৰীলংকাৰ জলৰাশিত ভাৰতীয় মাছমৰীয়াই উলংঘা কৰিছিল আন্তঃৰাষ্ট্ৰীয় সীমা ভাৰতীয় মাছমৰীয়াৰ বিৰুদ্ধে শ্ৰীলংকাই উত্থাপন কৰা এই অভিযোগ অস্বীকাৰ কৰিছে ভাৰতে ভাৰতৰ মাছমৰীয়াক আটক কৰা হৈছিল পাক ষ্ট্ৰেটৰ পৰা পাক ষ্ট্ৰেটে ভাৰতৰ ভূখণ্ডৰে শ্ৰীলংকাৰ ভূখণ্ডক পৃথক কৰিছে পাক ষ্ট্ৰেটত শ্ৰীলংকাৰ মাছমৰীয়াও মৎস্য স্বীকাৰ কৰে ভাৰতে আটক কৰা নাই শ্ৰীলংকাৰ মাছমৰীয়াক ভাৰতীয় নৌবাহিনীৰ মুখপাত্ৰই সদৰি কৰা অনুসৰি ভাৰতীয় মাছমৰীয়া কেইগৰাকীক অন্যায়ভাৱে শ্ৰীলংকাৰ নৌবাহিনীয়ে আটক কৰি ৰাখিছে 28 আগষ্টতো 6 মাছমৰীয়াক আটক কৰে শ্ৰীলংকাই পাক ষ্ট্ৰেটৰ পৰা আটক কৰা হৈছে ভাৰতীয় মাছমৰীয়াক 22 আগষ্টৰ পাছত দ্বিতীয়বাৰৰ বাবে ভাৰতৰ মাছমৰীয়াক আটক হঠাৎ ভাৰত বিৰোধী স্থিতি লৈছে নেকি শ্ৰীলংকাই শ্ৰীলংকাৰ জটিল পৰিস্থিতিত সহায় আগবঢ়াইছিল ভাৰতে 50,000 মেট্ৰিক টন ৰন্ধন গেছৰ যোগান ধৰিছিল ভাৰতে শ্ৰীলংকাৰ অৰ্থব্যৱস্থালৈ $5 বিলিয়ন আৰ্থিক সাহাৰ্য দিছে ভাৰতে হঠাৎ ভাৰত বিৰোধী স্থিতি ল'বলৈ বাধ্য হ'ল নেকি শ্ৰীলংকা চীনৰ যুদ্ধ জাহাজে শ্ৰীলংকাত লংগৰ পেলোৱাৰ পাছত হঠাৎ ভাৰতীয় মাছমৰীয়াৰ বিৰুদ্ধে কঠোৰ স্থিতি লৈছে শ্ৰীলংকাই ইয়াৰ আঁৰত থকা উদ্দেশ্য কি চীনৰ লক্ষ্য দক্ষিণ ভাৰতত অস্থিৰতা সৃষ্টি কৰা শ্ৰীলংকাৰ সহায়ক ভাৰতক অস্থিৰ কৰিব বিচাৰিছে নেকি চীনে আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিক সংকটত পেলোৱাৰ কৌশল নেকি 2024ত অনুষ্ঠিত হ'ব দেশৰ পৰৱৰ্তী সাধাৰণ নিৰ্বাচন এই নিৰ্বাচনত বিজেপিক পৰাভূত কৰিবলৈ কৌশল লৈছে ভাৰত বিৰোধী শক্তিয়ে আৰু হয়তো তাৰে অংশ হিচাপে শ্ৰীলংকাৰ সহযোগত দক্ষিণ ভাৰতত অস্থিৰতা সৃষ্টি কৰিব বিচাৰিছিল চুবুৰীয়া চীনে অৱশ্যে আগন্তুক সময়তহে অধিক স্পষ্ট হ'ব এই কৌশলৰ পৰিণাম মানবেন্দ্ৰ কুমাৰ দাসৰ বিশেষ প্ৰতিবেদন অসম লাইভ 24